ৰাজ্যৰ অব্যাহত আছে মুখলধাৰ বৰষুণ আৰু মুখলধাৰ বৰষুণৰ বাবে এতিয়া ৰাজ্যত বানে এক প্ৰকাৰে কালৰূপৰুৱা দেখিবলৈ পোৱা গৈছে এই ধৰণে এতিয়া বানে বিধ্বস্ত হৈ কৰি পলাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বানে এক কালৰূপ ধাৰণ কৰিছে বুলি ক'ব লাগিব উজনিৰ পৰা নামনিলৈকে এতিয়া কেৱল বানৰ কালৰূপ দেখিবলৈ পোৱা গৈছে যি ৰেমলৰ তাণ্ডৱ হে ৰেমলৰ তাণ্ডৱে এক প্ৰকাৰে অসমত প্ৰভাৱ পেলাইছে বুলি ক'ব লাগিব সমান্তৰালকৈ কিন্তু অনাগত দুটা দিনতো হলেও এই যি ৰেমলৰ প্ৰভাৱ হে ৰেমলৰ প্ৰভাৱ কিন্তু অব্যাহত থকাৰ আশংকা ব্যক্ত কৰিছে এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰ আমি আপোনালোকক ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বানে লুৱা কে সংহাৰী ৰূপ দেখুৱাবলৈ চেষ্টা কৰিছো এয়া হৈছে কৰিমগঞ্জৰ দৃশ্য ডিমা হাছাওৰ নিপকোৰ বান্ধৰ পানীয়ে পশ্চিম কাৰ্বি আংলং জিলাৰ বিভিন্ন গাঁৱত এতিয়া পানী সোমাইছে এইদৰে এতিয়া কেইবাটি পৰিয়ালৰ বাসগৃহত পানী সোমাই শ শ বিঘা খেতি পথাৰৰ লগতে খাদ্য সামগ্ৰী নষ্ট হোৱা দেখিবলৈ পোৱা গৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো একটি ভয়ঙ্কৰ পৰিবেশে বিৰাজ কৰিছে বুলি কব লাগিব যি আসলে ৰেমলৰ তাণ্ডৱে এতিয়া এইদৰে বিধ্বংসী ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে বানে এক প্ৰকাৰে কাল ৰূপ লোৱা পৰিলক্ষিত হৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো সমান্তৰালকৈ উমৰাংছুস্থিত নিপকোৰ বান্ধৰ পৰা এৰা হৈছে এতিয়া পানী কপিলি জলবিদ্যুৎ প্ৰকল্পৰ খান্দং বান্ধৰ পৰা পানী এৰিছে খুলি দিয়া হৈছে বান্ধটোৰ ৭খনকৈ সুইচ গেট আৰু যাৰ ফলত পশ্চিম কাৰ্বি আংলং জিলাৰ খেৰণী থানাৰ অন্তৰ্গত গাঁৱত কপিলি নদীত এতিয়া পানী সোমাইছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো এতিয়া এয়া হৈছে কৰিমগঞ্জৰ সমান্তৰালকৈ কিন্তু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া কেৱল পানীয়েই পানী দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰে ক'বলৈ গ'লে বানে এতিয়া এক সংহাৰী ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে আৰু এতিয়া কামপুৰৰ দাঁতি কাষৰীয়া পটিয়াম পাৱন নিশা কপিল নদী এইদৰে এতিয়া মাথাউৰি ছিঙিনিছে মাথাউৰি ছিঙিনিয়াৰ ফলতে হাহাকাৰ পৰিৱেশে বিৰাজ কৰিছে বুলি ক'ব লাগিব বছৰৰ যিটো প্ৰথমটো বান আৰু সেই বছৰৰ প্ৰথমটো বানত কিন্তু ২৫খনতকৈ অধিক গাঁও বানত বুৰ যোৱা দেখিবলৈ পোৱা গৈছে কামপুৰ যমুনামুখ সংযোগী পথৰে পানী বাগৰাৰ ফলতে এতিয়া যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে নিৰাপদ স্থানলৈ ৰাইজক যাবৰ বাবে প্ৰশাসনে আহ্বান জনাইছে আৰু ইতিমধ্যে বহু পৰিয়ালৰ বাসগৃহত পানী সোমোৱাত নিৰাপদ স্থানলৈ লৈ যোৱা হৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো এইদৰে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত পানী দেখিবলৈ পোৱা গৈছে পানী আৰু কেৱল পানী দেখিবলৈ পোৱা গৈছে বানে এক প্ৰকাৰে বিধ্বংসী ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে একটি শিহৰণকাৰী দৃশ্য বুলি ক'ব লাগিব কিয়নো ৰাজ্যত আজিও অব্যাহত আছে বানৰ সংহাৰ আজিও অব্যাহত আছে ঠায়ে ঠায়ে এতিয়া বান ছিগা দেখিবলৈ পোৱা গৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো এতিয়া এইদৰেই ক'বলৈ গ'লে ৰেমলৰ এক প্ৰকাৰ তাণ্ডৱ বুলি ক'ব লাগিব সমান্তৰালকৈ যিদৰে বাংলাদেশত পৰিস্থিতি হৈছিল পশ্চিমবংগৰ যি পৰিস্থিতি সেই একেই পৰিস্থিতিয়ে বিৰাজ কৰিছে অসমত আৰু অনাগত দুটা দিনতো কিন্তু এতিয়া মুখলধাৰ বৰষুণ হোৱাৰ আশংকা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই সমান্তৰালকৈ যি বানৰ পৰিস্থিতি সেই বানৰ পৰিস্থিতিত কিন্তু এতিয়া জনজীৱন অচল হৈ পৰিছে বুলি ক'ব লাগিব এইদৰে এতিয়া শ শ লোকৰ ঘৰ ভাগি যোৱা দেখিবলৈ পোৱা গৈছে কোনো ঠাইত মাথাউৰি ভগা পৰিলক্ষিত হৈছে কোনো ঠাইত দলং ভাগি পৰিছে আৰু দলং ভাগি পৰাৰ ফলত আচলতে যি যোগাযোগ আছে সেই যোগাযোগ তেওঁলোক বিচ্ছিন্ন হৈ পৰিছে কোনো ঠাইত এনেকুৱা এক পৰিস্থিতিৰ সৃষ্টি হৈছে যে যিসকল লোক বানহল বিধ্বস্ত হৈ আছে সেই লোকসকলক কিন্তু নিৰাপদ স্থানলৈ লৈ যাবলৈ হ'লেও সেই লোকসকলক আচলতে সেই লোকসকলৰ কোনো ব্যৱস্থা নাই যিহেতু যি বানৰ পৰিস্থিতিৰ বাবে ৰাস্তা ঘাট সকলো ছিগি গৈছে মথাউৰি ছিগি গৈছে তাৰ বাবে আচলতে এনেধৰণৰ এক পৰিস্থিতিয়ে বিৰাজ কৰিছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এয়া হৈছে খেৰণীৰ দৃশ্য এতিয়া এইদৰে খেৰণীত সকলোসমূহ জিলা বানেৰে প্লাবিত হৈ পৰিছে বুলি ক'ব লাগিব ঘৰ দুৱাৰ ভাগি এক ধ্বংসাৱশেষত পৰিণত হৈছে বুলি ক'ব লাগিব আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ ডিমা হাছাও নিপকোৰ পানীয়ে পশ্চিম কাৰ্বি আংলং জিলাৰ বিভিন্ন গাঁৱত এতিয়া এইদৰে পানী সোমাইছে চাৰিও দিশত এতিয়া হাহাকাৰ লগা দেখিবলৈ পোৱা গৈছে আমি দেখুৱাৰ চেষ্টা কৰিছোঁ সমান্তৰালকৈ উমৰাংছাংস্থিত নিপকো বান্ধৰ পৰা এতিয়া পানী এৰা হৈছে কপিলি জলবিদ্যুৎ প্ৰকল্পৰ খান্দং বান্ধৰ পৰা পানী এৰিছে খুলি দিয়া হৈছে বান্ধটোৰ ৭খনকৈ গেট আৰু যাৰ ফলত আচলতে পশ্চিম কাৰ্বি আংলং জিলাৰ খেৰণী থানাৰ অন্তৰ্গত গাঁৱত কপিলি নদীৰ পানী সোমাই গৈছে ইয়াৰ পিছতে কিন্তু এতিয়া কেইবাটাও পৰিয়ালৰ বাসগৃহত পানী সোমাইছে শ শ বিঘা খেতি পথাৰৰ লগতে খাদ্য সামগ্ৰীও নষ্ট হৈছে কপিলি পৰিয়ালৰ ৰাইজৰ ঘৰ বাৰী এৰি এতিয়া ওখ ঠাইত আশ্ৰয় ল'বলৈ যোৱা দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এয়া হৈছে কামপুৰৰ দৃশ্য কামপুৰতো এইদৰে এতিয়া বানে এক বিধ্বংসী ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰে ক'বলৈ গ'লে ৰেমলৰ তাণ্ডৱ আৰু ৰেমলে কিন্তু অনাগত দুটা দিনতো এইদৰে সংহাৰ চলাব বুলি এটা বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে হ'ব কি হৈছে তাইলে এই গ্রামের মানুষগুলো বাঁচলো না, বাচ্চাগুলো স্কুলে যেতে পারলো না। बाई तरफ बाई तरफ बाई तरफ पीटीसी चालू इकडे बोलू तू इथे हा बरोबर आहे